বুকুত সপোন খাবতি আকাশত খোজ বাণিজ্যিক বিমান চালকৰ আসনত অসমীয়া যুৱতী। হেল্ল' দিছ ইজ ইয়ৰ কেপ্টেইন স্পীকিং। চ' টুডে উই আৰ ফ্লাইং ফ্ৰম যোৰহাট টু গুৱাহাটী। দ্য ফ্লাইট টাইম উইল বি অফ 30 মিনিটছ এণ্ড উই উইল বি ক্ৰুজিং এট ফ্লাইট লেভেল 200। হেভ এ ছেফ ফ্লাইট এণ্ড চিট বেক এণ্ড ৰিলেক্স। থেংক ইউ ফৰ ফ্লাইং উইথ ইণ্ডিগ' মেঘৰ মাজত সূৰ্যৰ দৰে জিলিকিছে যোৰহাটৰ প্ৰজ্ঞা। সম্পূৰ্ণ নাম প্ৰজ্ঞা কাশ্যপ কলিতা, বয়স 25 বছৰ, ঘৰ যোৰহাটৰ গড়মূৰত। সৰুৰে পৰা এওঁৰ সপোন আছিল আকাশত উৰাৰ, আৰু সেই সপোনে এতিয়া মিলিছে ডেউকা। শুভ্ৰ ডাৱৰৰ মাজেৰে আকাশৰ বুকু ভেদি এওঁ এতিয়া চালকৰ আসনত বহি চলাই নিয়ে একোখন বিমান। সপোন দেখাটো ইম্পৰ্টেণ্ট, দেখি সপোন দেখা, প্ৰথম খোজ লোৱা সপোনটো ফালে, সেইটো ইম্পৰ্টেণ্ট। তাৰপিছত নিজে চব হৈ যায় লাহে লাহে। মানে প্ৰথমতেই যদি আপুনি ভাবি লয় কি এইটো একো হ'ব নোৱাৰে বুলি, ডেটছ এ ভেৰি ৰং থিংকিং। চ' ইউ শ্বুড ড্ৰিম এণ্ড ডোণ্ট থিংক এনিথিং ডেট ইট ইজ ইম্পচিবল। সপোন খেদি খেদি আকাশৰ উচ্চতাত আৰোহণ কৰা প্ৰজ্ঞাৰ মতে সপোন দেখিবলৈ কেতিয়াও বন্ধ কৰিব নালাগে। সপোনৰ দৌৰৰ আগত নাই অসম্ভৱ বুলি কোনো শব্দ। পিছত আমি ভাবিলোঁ কি কিবা এটা, মই ভাবিলোঁ কি বেলেগ কৰিম, মই নৰ্মেল লাইনত নাযাওঁ বুলি কিবা এটা বেলেগ কৰিবলৈ ইচ্ছা এটা আছিলে। তেতিয়া এজন পাইলটক লগ পাইছিলোঁ, তেওঁ বহুত ভালকৈ মোক কৈছিলে কি কেনেকৈ আগবাঢ়িব লাগে এইটো ফিল্ডত। প্ৰথম ইছলামধৰ্মী মহিলা পাইলট হিচাপে উত্তৰ প্ৰদেশৰ যুৱতী ছানিয়া মিৰ্জাক লৈ দেশজুৰি চৰ্চা চলি থকাৰ সময়তেই প্ৰজ্ঞা কাশ্যপৰ এই সফলতাৰ বাতৰিয়ে গৌৰৱান্বিত কৰিছে অসমীয়াক। চলিত বৰ্ষৰ জুলাই মাহৰ পৰাই প্ৰজ্ঞা কাশ্যপ কৰ্মৰত হৈ আছে বিমান সেৱা প্ৰতিষ্ঠান ইণ্ডিগ'ত। প্ৰায় প্ৰতিদিনেই এগৰাকী পাইলট হিচাপে প্ৰজ্ঞাই সুকলমে যাত্ৰা কৰোৱাই আছে শ শ যাত্ৰীক। সফলতাৰ এই ধাৰা অক্ষুণ্ণ ৰাখি জিলিকি থাকক প্ৰজ্ঞা। ND24ৰ তৰফৰ পৰাও শুভকামনা। ব্যুৰো ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24। সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।